the Guwahati Municipal Corporation Council completed its 1 year of its service on April 29. Though the corporation invested in several infrastructural projects and developmental schemes, but has it really helped the city and are the residents happy with the performance of the councillors? বৰ্তমানটো এতিয়ালৈকে বৰষুণ ঠিক তেনেকুৱা অহাই নাই যেতিয়া বৰষুণ আহিব ওপৰৰ ফালৰ পৰা যেতিয়া পানী যেতিয়া ঢেউ আহিব তেতিয়াতো দোকান পাহাৰতো ৰাস্তাৰ ঘাটৰ তলতো বেলেগে কথা ফুটপাথটো তলে যায় আমাৰ দোকান পৰ্যন্ত পানী সোমাই যায় এইটো বছৰত গম পোৱা নাই আগৰ যোৱা বছৰলৈকে কিন্তু হৈ আছিলে অত্যন্ত বানপানী হৈ আছিল অত্যন্ত হৈ আছিল যোৱা বছৰলৈকে বহুত পানী আছিল এতিয়ালৈকে পিছে বৰ্তমান অহা নাই সেই বানপানীটো সেইটো অহাই নাই এতিয়ালৈকে যেতিয়া বৰষুণ আহিব প্ৰচুৰ পৰিমাণ বৰষুণ আহিব তেতিয়াতো গোটেই বানপানী হৈ যাব গোটেইবিলাক এই সমস্যাটো আহি তাৰ পৰা গোটেইবিলাক পানীয়ে পানী হৈ যায় আৰু এনে পাৰ্কিঙৰ ইছ্যুজ পাই নেকি পাৰ্কিঙৰ অৱশ্যে তেনেকুৱা অসুবিধা পোৱা নাই কিন্তু আমাৰ এইখিনিতো এতিয়া বাছ ষ্টেণ্ড এৰিয়াটো গতিকে এইখিনিত পাৰ্কিং তেনেকুৱা কৰিব দিয়া নাই সেইখিনি হেৰিবিলাকে ট্ৰাফিকবিলাকে হেৰি কৰি ৰাখি আছে ঠিকে আৰু ইয়াতে ষ্ট্ৰীট লাইটছবিলাক ঠিকে চলে বৰ্তমান মোটামুটি আছে ঠিক আৰু জাবৰ জোথৰ জাবৰ জোথৰটো তেনেকৈ নাই হোৱা ইয়াতে নাই হোৱা জায়গাই যিখিনি কাম কৰি থৈ দিছে আপোনাৰ ৰাস্তা ঘাট পুৰা বেয়া কৰি দিছে যাত্ৰীখিনিও আহিব নোৱাৰে আমি গাড়ীবিলাকো নিব নোৱাৰোঁ গতিকে এটা বিপদজনক গুৱাহাটী চাইডে চাইডে মহানগৰীৰ খালি ইলেকশ্যন আহিলে এটাই কথা কাম কৰিম কিন্তু মহানগৰীৰ কিন্তু ৰাস্তা ঘাট কোনো দিন ভাল নকৰে এইটোৱেই আমাৰ আপত্তি মহানগৰীৰ মানুহ এইটো বিচৰা নাই যে আমাৰ টকা পইচা লাগে কাৰোবাৰ ঘৰ দুৱাৰ লাগে ৰাস্তা ঘাটখিনি এটলিষ্ট ঘৰতে ভাল লাগে ইলেকশ্যনৰ আগত সকলো কয় যে ৰাস্তা ঘাটখিনি ভাল কৰিম কিন্তু তেনেধৰণৰ আমাৰ একো ৰাস্তা ঘাটখিনি ভাল নকৰে আমাৰ সেইটোৱেই মানে ডাঙৰ ডাঙৰ অবজেকশ্যন প্ৰতি বছৰে খালি সেইটোৱে কথা কিন্তু বাহিৰত কিন্তু ৰাস্তা ঘাট কিন্তু চব চিকচিকা ডাঙৰ মানুহ এজন যদি আহে তেতিয়া ৰাস্তা ঘাট যিয়ে চোৰ চাব পুৰা কালাৰ দিব ৰাস্তা ঘাট চিক চিক হ'ব কিন্তু গলিবিলাক কিন্তু একদিন কোনো চাবও নাহে আৰু জি এম চিৰ মানুহ কোনোদিন চাফ চুতৰাও নকৰে মন্দিৰৰ ৰাস্তা বুলিও তেনেধৰণৰ নাই আৰু মেইন গলিও নাই ৰাস্তাত কোনো ধৰণৰ ষ্ট্ৰিক লাইটো নাই কালাৰো নাই গতিকে আমাৰ কথা এইখিনি এই বস্তুখিনি ঠিক ঠাক কৰিব লাগে প্ৰতি বছৰে কিন্তু সেইটোৱে কথা জি এম চিৰ ফালৰ পৰাতো একো হোৱা নাই নামতে আছে জি এম চিখন হে কোনটো কামত নাই বুজিছেনে জি এম চিটো মানুহ নাই বুজিছেনে পানী লাইট ৰাস্তা মানে একোৱেই নাই সকলো ফালৰ জিৰ' হৈ আছে তাৰমানে নামত আছে কামত নাই তাৰমানে ৱাৰ্ড মেম্বাৰ দিছে ঠিকে আছে ৱাৰ্ড মেম্বাৰবিলাকক সেনেকৈ সুবিধা দিয়া নাই কাউঞ্চিলাৰবিলাকক সেনেকৈ সুবিধা দিয়া নাই মিউনিচিপালিটিৰ ফালৰ পৰা একো নাই তাৰমানে বৰ্তমান আমাৰ ফালৰ পৰা ক'ব গ'লে জিৰ' হৈ আছে পানীৰ সমস্যা মাজে মাজে হৈ থাকে আমাৰ মিউনিচিপালিটিৰ পানী পাওঁ গতিকে কেতিয়াবা হয় কি তেওঁলোকৰ পাইপ বেয়া হওক বুলি কয় কিবা বেয়া হওক কয় গতিকে তিনি চাৰিদিনৰ মূৰত পানীটো আহে তাৰপিছত ৰাস্তা পথবিলাক বেয়া নহয় আগতকৈ বহুতখিনি উন্নত হৈছে ইলেক্ট্ৰিফিকেশ্যনো মোটামুটি ভালেই হৈছে বাকী কিন্তু পানীৰ সমস্যাটো আছে পানীৰ সমস্যাটো মাজে মাজে এনেকুৱা বন্ধ হৈ থাকে সেইটো ডাঙৰ সমস্যা এটা আৰুনো কি সমস্যা থাকিব শিক্ষা দীক্ষাৰ সমস্যাবিলাকতো এতিয়া উন্নত হৈছে যথেষ্ট স্কুল কলেজবিলাক আছেই ওচৰতে সববিলাক বাকী ঠিকেই আছে সমস্যা আছে আমাৰ খাৰঘুলি অঞ্চলটো ধৰক গতিকে পাহাৰীয়া অঞ্চল গতিকে পাহাৰীয়া অঞ্চলত ৰাস্তা নলা নৰ্দমা লাইট এই সমস্যাবিলাক আছে বহুত গতিকে আমাৰ পাৰিহদক আমি এইবিলাক জনাই আছোঁ বিভিন্ন কৰ্ণাৰৰ পৰা তেখেতক জনোৱা হৈছে গতিকে পাৰিহদে কিছু কাম কৰিছে এতিয়া কাম কৰিবলৈ বহুত বাকী আছে বিশেষকৈ ষ্ট্ৰীট লাইট আমাৰ পাহাৰত ষ্ট্ৰীট লাইট খুব প্ৰয়োজন গতিকে ষ্ট্ৰীট লাইট বহুত ঠাইতে নাই পাহাৰত বিভিন্ন সমস্যা বিশেষকৈ জানে পাহাৰবিলাকত কেনেধৰণৰ অসামাজিক কাম কাজ হোৱাৰ সম্ভাৱনা খুব থাকে সেইবিলাক লাইটৰ খুব প্ৰয়োজন গতিকে আমি কৈছোঁ মোৰ অঞ্চলতে কেইবাটাও লাইট বাকী আছে দিবলৈ যে অহা হেৰিত দিব বুলি কৈছে আৰু ভাবিছোঁ যে আমি আশা কৰিছোঁ পৰিহদে কৰিব এইখিনি আমি লাগি আছোঁ তেখেতেও আশ্বাস দিছে বাকী যিখিনি কাম কৰিব লগা আছে কৰিব দিম বুলি কৈছে আৰু সমস্যাবিলাক একো নাই খালি সকলো মানে যিমান ৰাইজ সকলো আছে ইয়াত আমাৰ যিমানখিনি মানুহ আছে ইয়াত পাহাৰৰ ওপৰত হওক তলত হওক তেখেতসকলে যে নিজে সক্ৰিয় হয় যে পলিথিন প্লাষ্টিক নিজে জ্বলাই পেলাই
শেষ কৰি দিলে ভাল পাওঁ। নালাত পেলোৱাটো উচিত নহয়। নালাত পেলোৱাৰ কাৰণে কি হৈছে, বস্তুবোৰ গোটেই নালাতো জাম হয়, হোৱাৰ পিছত গোটেই ৰাস্তাৰে শিলপুখুৰীত বানপানী হয়। তাৰ বিনিময়ত কি হৈছে, মানুহ খোজকাঢ়িব নোৱাৰে, দুনিয়াৰ নালাৰ সেই কলা পানী বেয়া পানী বাহিৰ হয়। সেইখিনি যাতে নকৰে সকলোৰ কাৰণে এইখিনি অনুগ্ৰহ কৰিছোঁ মই মোৰ নিজৰ ফালৰ পৰা।